আমাৰ এক লাখ নিযুক্তিৰ বাবে আৰু তিনিটা নিযুক্তি বাকী আছে গতিকে মই ভাবোঁ যে আগষ্ট মাহত বা ছেপ্টেম্বৰ মাহৰ ভিতৰতে আমি এক লাখৰ সংখ্যা পাৰ কৰিব পাৰিম আৰু লাহেকৈ আমি ডেৰ লাখ অভিমুখে আমি আমাৰ যাত্ৰা আৰম্ভ কৰিব পাৰিম আমাৰ অসম চৰকাৰৰ কৰ্মচাৰীসকলক আমিতো স্বচ্ছ নিযুক্তি দিলোঁ স্বচ্ছ নিযুক্তিৰ পিছত এতিয়া আমাৰ নতুন লক্ষ্য হ'ল স্বচ্ছ বদলি স্বচ্ছ বদলিটো কেনেকৈ হ'ব দুই অক্টোবৰৰ পৰা এটা আমি প'ৰ্টেল খুলিম যি তৃতীয় বৰ্গৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে মিউচুৱেল ইজনে সিজনৰ জেগাত জাগাব সিজনে সিজনৰ জেগাত যাব এইটো প'ৰ্টেল চৌব্বিছ ঘণ্টাই খোলা থাকিব ইয়াৰ কোনো দিন আৰু বাৰ নাথাকে প্ৰত্যেক দুমাহৰ মূৰে মূৰে যিমান মিচুৱেল এপ্লিকেশ্যনৰ আবেদন জমা হ'ব আমি সেইখিনি কৰি কৰি গৈ থাকিম কিছুমানে যদি মিচুৱেল কৰিব অসুবিধা অলপ ঘূৰাই পেলাই কৰিব লাগে যে কোনোবা লখিমপুৰৰ পৰা ধেমাজিত যাব ধেমাজিৰ পৰা তেজপুৰত যাব তেজপুৰজন আকৌ লখিমপুৰত যাব অলপ যদি একা বেকা বাটেৰেও যদি মিচুৱেল হয় আমি সেইটোও এলাও কৰি দিম ইয়াৰ ফলত ট্ৰেন্সফাৰ পষ্টিঙৰ আৰু কোনো ফাইল ডিপাৰ্টমেণ্টত নাথাকিব যিধৰণে পৰ্টেলত আহিব সেইধৰণেই প'ৰ্টেলত ৰিলিজ হৈ গুচি যাব ইয়াতে আমি এটা চিন্তা কৰি আছোঁ যেনেকৈ অসম চৰকাৰৰ কৰ্মচাৰী এজনৰ যেতিয়া মৃত্যু হয় মৃত্যু হোৱাৰ পিছত আমি ফেমিলিটোক পেঞ্চন দিওঁ আৰু অভিয়াছলি পেঞ্চনটো কোনে পায় পৰিবাৰে পায় ঘৈণীয়েকে পায় যদি ছোৱালীজনী ডেকা হয় স্বাভাৱিকভাৱে তাইৰ দ্বিতীয় বিবাহ হ'ব আৰু হোৱা উচিত তাক আমি সমৰ্থনো কৰোঁ কিন্তু দ্বিতীয় বিবাহ হৈ যোৱাৰ লগে লগে শহুৰ শাহুৰ এক ঘৰৰ পৰা ছোৱালীজনীয়ে নতুন শহুৰ শাহুৰেকৰ ঘৰলৈকে গুচি যায় দেউতাক মাকৰ খুব কষ্ট হয় সেইকাৰণে আমি যিমানে এতিয়ালৈকে কম্পেচনেট এপইণ্টমেণ্ট পাই আছে আৰু যিসকলে ভৱিষ্যতে পাব তাত আমি এটা নিয়ম কৰিব খুজিছোঁ যে আশী শতাংশ পৰিবাৰগৰাকীয়ে পাব ৱাইফে পাব আৰু বিশ শতাংশ বৃদ্ধ দেউতাক মাকে পাব তাত দুটা কণ্ডিশ্যন থাকিব দেউতাক মাকে বেলেগ পেঞ্চন পাব নালাগিব আৰু দেউতাক মাকৰ বেলেগ চৰকাৰী চাকৰি থকা সন্তান থাকিব নালাগিব এই দুইটা কথা হ'লে আমি সেই দেউতাক মাকক আমি বিছ শতাংশ আমি পেঞ্চন দিম তাৰ এটা আমাৰ নীতিগত সিদ্ধান্ত হৈছে কিন্তু ইয়াৰ বাবে একাউণ্টেণ্ট জেনেৰেল এ জি গোটেই ছিষ্টেমটো বদলাব লাগিব অকণমান ছমাহ সাত মাহ সময় লাগিব কিন্তু এই কামটো আমি কৰিবৰ বাবে নীতিগত সিদ্ধান্ত লৈছোঁ আজিকালি আমাৰ ইঞ্জিনিয়াৰবিলাকে ৰাস্তা চাব নাযায় ঠিকাদাৰসকলেও ৰাস্তাবিলাক মিস্ত্ৰীসকলৰ ওপৰত দি দিয়ে মেক্সিমাম মিস্ত্ৰী চৰৰ পৰা আহে তেওঁলোকৰ কোনো ট্ৰেইনিঙো নাথাকে পোনে পোনে আহি ইজনক সিজনক দেখাক দেখি কৰি মিস্ত্ৰী হয় ঠিকাদাৰজনে নাচায় ইঞ্জিনিয়াৰজনে ছাইডত নাহে তাৰ ফলত আপোনালোকে দেখিব যে আমাৰ ৰাস্তাবিলাকৰ গাঁতটো মাজত হয় কিন্তু যদি এটা ৰাস্তা বনাই ৰাস্তাটো হেলনীয়া কৰি বনায় গতিকে গাঁতটো ছাইডত হ'ব লাগিব মাজত হ'বই নোৱাৰে যদি কোনোবাই ৰাস্তাটো নিয়মত বনায় সেইকাৰণে আমাৰ ইয়াত খেলি মেলি আছে মিটিঙে পত্ৰই কৈ ৰাইজক সচেতন কৰি থাকিব লাগিব যাতে লাহে লাহে ভাল হয় এতিয়া আমি আই টি আইবিলাকতো পাম মিস্ত্ৰীসকলৰ ট্ৰেইনিং আৰম্ভ কৰিছোঁ দুটা দিন পিছত আমি নিয়ম বনাব লাগিব যে পি ডাব্লিউ ডি ৰোডত মিস্ত্ৰী অকল প্ৰশিক্ষণপ্ৰাপ্ত মিস্ত্ৰীহে কৰিব লাগিব তেনেকুৱা লাহে লাহে চাৰি পাঁচ বছৰ লাগিব লাহে লাহে আমি কথাবিলাক বদলাই বদলাই গৈ থাকোঁ ডু নট ফুগেট টু লাইক শ্বেয়াৰ ট্ৰিবিউন